যেতিয়া দেশক প্ৰয়োজন আছিল থ্ৰী হুইলাৰ অটোৰ জগতত নতুন পৰিৱৰ্তন অনাৰ, আমি এই চেলেঞ্জক স্বীকাৰ কৰি ইণ্ডিয়াক দিলোঁ দেশৰ প্ৰথম ইলেক্ট্ৰিক অটো ট্ৰিও। যোৱা 5 বছৰত ট্ৰিঅ'য়ে নিজৰ উন্নত পাৰফৰ্মেঞ্চেৰে সকলোৰে হৃদয় জয় কৰিলে আৰু অটোৰ জগতত নাম্বাৰ 1 ইলেক্ট্ৰিক অটো অনাৰ পথত প্ৰথম পদক্ষেপ আগবঢ়ালে আৰু এতিয়া সময় হৈছে ভালতকৈও ভাল কিছু অধিক দিয়াৰ, ব্লাষ্ট দিয়াৰ। মহিন্দ্ৰা লাষ্ট মাইল মোবিলিটিয়ে আগবঢ়াইছে মহিন্দ্ৰা ট্ৰিঅ' প্লাছ। আহক জানো এই মহিন্দ্ৰাৰ অতুলনীয় ট্ৰিঅ' প্লাছত কি প্লাছ আছে। টেকনলজি প্লাছ। ট্ৰিঅ' প্লাছ হৈছে টেকনলজিত প্লাছ, যি দিয়ে অধিক ৰেঞ্জ আৰু উন্নত পাৰফৰ্মেঞ্চ। ৰেঞ্জ প্লাছ, ই হৈছে ৰেঞ্জত প্লাছ, যি দিয়ে 150 কিলোমিটাৰতকৈ অধিক ৰেঞ্জ, অৰ্থাৎ অন্য ইলেক্ট্ৰিক অটোৰ তুলনাত অধিক উপাৰ্জন। পাৰফৰ্মেঞ্চ প্লাছ, ই হৈছে পাৰফৰ্মেঞ্চত প্লাছ, য'ত পোৱা যায় অধিক পাৱাৰ, অধিক টৰ্ক, অধিক স্পীড আৰু অধিক গ্ৰেডেবিলিটি, যি কৰি তোলে আপোনাৰ প্ৰতিটো যাত্ৰা সহজ। কমফৰ্ট প্লাছ, য'ত ড্ৰাইভাৰ আৰু পেছেঞ্জাৰে লাভ কৰে অধিক ডাঙৰ লেগ ৰুম, যি যাত্ৰা কৰি তোলে আৰামদায়ক অলপো ভাগৰ নলগাকৈ। ছেভিং প্লাছ, ট্ৰিঅ' প্লাছ কৰে ছেভিংছত প্লাছ, যি 5 বছৰত সঞ্চয় কৰে 6 লাখৰো অধিক টকা চি এন জি অটোৰ তুলনাত। বাছক ইলেক্ট্ৰিক, বাছক ট্ৰিঅ'। এতিয়া আগবঢ়োৱা হৈছে 150 কিলোমিটাৰ ৰেঞ্জযুক্ত ট্ৰিঅ' প্লাছ।